ঘুরেছো বাতৰ মাজলৈ মটৰচালিত ৰিক্সাৰ বিৰুদ্ধে জিএমচিৰ অভিযান আজিৰে পৰা বাজেয়াপ্ত হ'ব মটৰচালিত ৰিক্সা মটৰ ৰিক্সা নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা পূৰ্বে এসপ্তাহৰ ভিতৰত মটৰ সংযোগ বিচ্ছিন্ন কৰিবলৈ নিৰ্দেশ দিছিল নিগমে কিন্তু নিগমৰ নিৰ্দেশনাৰ পিছতো গুৱাহাটীৰ ৰাজপথত চলি আছিল মটৰচালিত ৰিক্সা আৰু এতিয়াৰ পৰা নিৰ্দেশ অমান্য কৰা ৰিক্সা চালক আৰু গৰাকীৰ বিৰুদ্ধে লোৱা হ'ব কঠোৰ ব্যৱস্থা আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্যৰ লগত বলেন আপোনাৰ ওচৰলৈ আহিছো আৰু আজিৰ এটা মটৰচালিত যি ৰিক্সা আছিলে সেই বাজেয়াপ্ত কৰা হ'ব ইতিমধ্যে কেইবাদিনৰ পূৰ্বে সাত দিনৰ পূৰ্বে নিৰ্দেশ দিয়া হৈছিল আৰু যিসকলে নিৰ্দেশ অমান্য কৰিছিল তেওঁলোকৰ বিৰুদ্ধে আজিৰে পৰা অভিযান আৰম্ভ কৰা হ'ব নহয় জানো নিশ্চয়কৈ গুৱাহাটী পৌৰ নিগমৰ এখন জাননী আৰু সেই জাননীত উল্লেখিত হৈছিল যে সাত দিনৰ সময়সীমা দিয়া হৈছিলে মটৰ সংযোগী ৰিক্সা চালকসকলক যদি এসপ্তাহৰ সময়সীমাৰ ভিতৰত মটৰ সংযোগী ৰিক্সা চালকসকলে মটৰ বিচ্ছিন্ন নকৰে তেতিয়াহ'লে তেখেতসকলক জৰিমনাৰ লগতে তেখেতসকলৰ মটৰসমূহ বাজেয়াপ্ত কৰাৰ কথা ইতিমধ্যে উল্লেখ কৰিছিলে আৰু সেই সময়সীমা ইতিমধ্যে প্ৰায় উকলি যোৱাৰ এসপ্তাহ অতিক্ৰম হ'ল আৰু তাৰপিছতো কিন্তু গুৱাহাটী পৌৰ নিগমৰ তৰফৰ পৰা কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাছিলে শেহতীয়াকৈ সংবাদ মাধ্যমৰ সন্মুখত যোৱাকালি প্ৰকাশ কৰিছে গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মৃগেন শৰণীয়াই যে আজিৰে পৰা গুৱাহাটী মহানগৰীত আৰম্ভ হ'ব সেই অভিযান পৰ্ব যিখন জাননী জাৰি কৰিছিলে সেই জাননী জাৰি কৰাৰ এসপ্তাহ অতিক্ৰমৰ পিছত পুনৰবাৰ তেখেতসকলে অভিযানত নমাৰ কথা উল্লেখ কৰিছে আৰু তাৰ বাবে গুৱাহাটী মহানগৰীত বিশেষকৈ যদি চোৱা হয় হাতীগাঁও বেলতলা ছয়মাইল এই অঞ্চলসমূহত বৰবাৰী এই অঞ্চলসমূহত বিশেষভাৱে অভিযান নমাৰ কথা উল্লেখ কৰা হৈছে তাৰ বাবে এখন তালিকা ইতিমধ্যে প্ৰস্তুত কৰিছে গুৱাহাটী পৌৰ নিগমৰ প্ৰশাসনীয় এটা দল উপস্থিত হ'ব বিভিন্ন স্থানত একে সময়ত আৰু সেই দলসমূহ উপস্থিত হৈ একে সময়তে এই মটৰ সংযোগী ৰিক্সাসমূহৰ বিৰুদ্ধে অভিযান চলোৱাৰ কথা উল্লেখ কৰিছে কিছু সময় পূৰ্বে আমি সেই কথা ইতিমধ্যে মন্তব্য লৈছিলোঁ গুৱাহাটী পৌৰ নিগমৰ মেয়ৰগৰাকীৰ আৰু মেয়ৰগৰাকীয়ে স্পষ্টকৈ উল্লেখ কৰিছে একে সময়ত অভিযান চলোৱাৰ কথা উল্লেখ কৰা হৈছে হয়তো আৰু কিছু মুহূৰ্তৰ পিছত এই অভিযানত নামিব গুৱাহাটী মহানগৰ গুৱাহাটী পৌৰ নিগমে মহানগৰীৰ ৰাজপথত আৰু অভিযানত নামি একে সময়তে মহানগৰীত প্ৰায় 10,000ৰো অধিক মটৰ সংযোগী যি ৰিক্সা যি ৰিক্সাই গুৱাহাটী মহানগৰীৰ জনজীৱনলৈ ভাবুকি সৃষ্টি কৰিছে যি ৰিক্সাই সঘনাই মহানগৰীত দুৰ্ঘটনা সংঘটিত কৰি আহিছিল আৰু একমাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টে পৰিৱেশন কৰা এই ধাৰাবাহিক বাতৰিৰ পিছতে অৱশেষত গা লৰিছে পৌৰ নিগমৰ আৰু পৌৰ নিগমে আজি সেই সিদ্ধান্ত ল'বলৈ যি তেখেতসকলে লৈছিলে সেই সিদ্ধান্ত তেখেতসকলে বাস্তৱায়িত কাৰ্যকৰী কৰাৰ কাৰণে আগবাঢ়িব হয় ইতিমধ্যে বলেন যিদৰে উল্লেখ কৰিছে সাতদিন পূৰ্বে জাননী দিয়া হৈছিলে আৰু জাননীত হয়তো কিছু সংখ্যকে এই নিৰ্দেশ মানিছিলে কিছু সংখ্যকে মানা নাই যিসকলে মানিছে তেওঁলোকৰ ভিতৰত তেওঁলোকৰ আৰু যিসকলে মানা নাই তেওঁলোকৰ কাৰণে বিহিত ব্যৱস্থা লোৱা হ'ব বুলি জানিবলৈ পৰা গৈছে চালকসকলৰ লগতে মালিকসকলৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব চাওক মটৰ সংযোগী যিসমূহ ৰিক্সা আছে সেইসমূহ ৰিক্সাই গুৱাহাটী মহানগৰীত প্ৰায় 10,000ৰো আছে আৰু সেই ৰিক্সাসমূহৰ চালকসকলে ইতিমধ্যেই তেখেতসকলে হুংকাৰ প্ৰদান কৰা হৈছিলে যে কোনো কাৰণত তেখেতসকলৰ ৰিক্সাসমূহ বন্ধ নকৰে অৰ্থাৎ গুৱাহাটী মহানগৰীত দীৰ্ঘদিনে চলি অহা পেডেল মৰা ৰিক্সাৰ পৰিৱৰ্তে য'ত মটৰ সংযোগ কৰা হৈছে সেই ৰিক্সাসমূহে কোনো কাৰণত গুৱাহাটী পৌৰ নিগমৰ নিৰ্দেশ নমনাৰ হুংকাৰ প্ৰদান কৰিছিলে তেখেতসকলে প্ৰয়োজনত সেই ৰিক্সাসমূহৰ কৰ কাতাল বৃদ্ধি কৰিলে সেয়া দিবলৈ মান্তি আছিল বুলি দাবী উত্থাপন কৰিছিলে কিন্তু কোনো কাৰণত মটৰ বিচ্ছিন্ন নকৰাৰ কথা উল্লেখ কৰিছে গতিকে ক'ব পাৰি যে গুৱাহাটী পৌৰ নিগমে যি নীতি নিৰ্দেশ জাৰি কৰিছে সেই নীতি নিৰ্দেশ যে এই মুহূৰ্তলৈকে গুৱাহাটী মহানগৰীত মানা নাই আৰু যদি একে সময়ত গুৱাহাটী পৌৰ নিগমে আজি ৰাজপথত নামে তেতিয়াহ'লে হয়তো মহানগৰীৰ বহু শ শ ৰিক্সা একেদিনাই একে সময়তে হয়তো বাজেয়াপ্ত কৰিবলৈ সক্ষম হ'ব কিন্তু প্ৰশ্ন ৰৈ গৈছে যে যিসমূহ প্ৰতিষ্ঠানে এই মটৰসমূহ সংযোগ কৰি থৈ গ'ল যিসমূহ প্ৰতিষ্ঠানে আজিও গুৱাহাটী মহানগৰীত মুকলিমূৰীয়াভাৱে এই ব্যৱসায় চলাই আছে সেইসমূহৰ বিৰুদ্ধে কিন্তু প্ৰশাসনে এই মূৰলৈকে ব্যৱস্থা গ্ৰহণ কৰা নাই বা অবৈধভাৱে যিসমূহ মটৰ সংযোগ কৰি দিয়া হ'ল যিসমূহ মটৰ চালিত ৰিক্সাত সেইসমূহ মটৰ চালিত ৰিক্সাৰ মটৰসমূহ উভতাই লোৱাৰ ক্ষেত্ৰতো কোনো ব্যৱস্থা কৰাৰ ক্ষেত্ৰত গুৱাহাটী পৌৰ নিগমে এই মূৰলৈ সক্ষম হোৱা নাই গতিকে গোটেই বিষয়টো দেখিব পোৱা গৈছে যে এই মূৰত এখন অস্পষ্ট ছবি যদিও বা পৌৰ নিগম কঠোৰ হৈছে পৌৰ নিগমে এই ভূমিকা তেখেতসকলে অধিক লোৱাৰ কথা উল্লেখ কৰা হৈছে কিন্তু সেই ভূমিকা কিমান দূৰ সফল হয় সেয়া হয়তো পৰৱৰ্তী সময়ছোৱাত লক্ষণীয় হ'ব হয় ধন্যবাদ জনাইছোঁ বলেন ভট্টাচাৰ্য